आकाश वालों को खबर क्या, ना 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 ना, होश वालों, ना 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 গৈ আহিলি? এজ ইউজুৱেল দেৰিকৈ আহিব, শুই থাকিব। ৰাতি 12 বাজিল পাই। কোৱা কি খাবা আজি? চিকেন মচালা? না না, মটন বিৰিয়ানী। পাগল নেকি? এই ৰাতিখন ক'ত পাম? চকুমুদা। এই সামান্য বস্তুটো দি মাটন বিৰিয়ানী খাব বিচাৰিছা? নালাগে যদি দিয়া, কাইলৈ আহি যাব মেডাম, পাক্কা। এই কাইলৈ কেতিয়াও নাহে। আহিব, আমাৰ কাইলৈ নিশ্চয় আহিব। এই যে আকাশখন, এই গানটো, বতাহ চাক, যিয়ে চুই গৈছে তোমাৰ ওঠ আৰু সেই তৰাবোৰ। আচ্ছা পাহি, কোৱাচোন সেই তৰাবোৰৰ মই কোনটো তৰা? এটাও নহয়, তুমি তৰা নহয়, তুমি মোৰ ওচৰত আছা, মোৰ হাতত হাত ধৰি, আৰু খাটিয়া যোগ শুনাই মোক বুজাবলৈ সদায় থাকিম। এইখন হাতত ধৰি সকলো পাহৰিবলৈ। আৰু যদি মোৰ হাত দুখন সোঁতোৰা পৰি যায় তেতিয়া ধৰিবা? তেতিয়া চাগে তুমি অকণমান বুঢ়ী হ'বা, গালত ৰিংকলছ পৰিব, চকুত হাই পাৰি চশমা পিন্ধিবা, চুলিকেইডাল বগা হ'ব, আৰু যেতিয়া তোমাৰ এই অন্ত দুটা কপি নাথাকিব তেতিয়াও মই তোমাক সমানেই ভাল পাম। আৰু এই হাত দুখনক মই তেনেকৈ ধৰি থাকিম যেনেকৈ আজি ধৰি আছো। কজ ইটছ নট ইয়াৰ বডি মাই ডিয়াৰ, ইটছ ইয়াৰ চ'ল। মোৰ এনেকুৱা কিয় লাগিছে কমল? তুমি যেন মোক এৰি যাব খুজিছা। আকাশ আৰু সাগৰৰ পাৰ্থক্য বহুত, তথাপি সিহঁতক জানো পৃথক কৰিব পাৰি। দূৰ দিগন্তত লগ হোৱাটো সিহঁতক কোনেও বাধা দিব নোৱাৰে। তোমাক অকণমান জিৰণিৰ প্ৰয়োজন জীৱনৰ পৰা, নিজকে বান্ধি ৰাখিবলৈ বাদ দিয়া আৰু জীয়াই থকাৰ অনুশীলন কৰা মোৰ প্ৰয়োজন কেতিয়াও নহ'ব। খবর কোৱা? নিসংগতাবোৰ একান্ত ব্যক্তিগত, কোনোবাই অকলে থাকি নিসংগ আৰু কোনোবাই কাৰোবাৰ লগত থাকি। যান্ত্ৰিক পৃথিৱীত সকলো অকলশৰীয়া, কেৱল প্ৰয়োজন জীৱনক চিনি পোৱাৰ, প্ৰয়োজন মাথো নিজৰ মাজতে নিজৰ পৃথিৱী গঢ় দিয়া।